नमस्कार बंधु बान्धवी सकल आपोनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल सरस्वती पूजात एई रंगर फूल आरु वस्त्र व्यवहार करिले अत्यंत मंगल हय तार एई दुटामान कथा लै आपोनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी सकल मा सरस्वती विद्यादेवी माघ माहर शुक्ल पंचमी दिनाय एई पूजा पालन करा हय, किन्तु এই বছৰৰ মাঘ মাহত নহয় ফাগুন মাহৰ তিনি তাৰিখে হ'ব এইবাৰ বিদ্যাদেৱীৰ পূজা। সৰস্বতী পূজা বসন্ত ঋতুত হোৱাৰ বাবেই এই পূজাক বসন্ত পঞ্চমী বুলিও জনা যায়। এই দিনটিত গাড়ী ঘোঁৰা বাৰী ঘৰ কোৱে কৰা অত্যন্ত শুভমনা হয়। বিদ্যাৰ্থীসকলে এই দিনটিত বাগদেৱীক পূজা প্ৰাৰ্থনা কৰে। মা সৰস্বতী যে কেৱল বিদ্যাদেৱী সেই নহয়, মা সৰস্বতী সকলো গুণৰে অধিকাৰী, যেনে জ্ঞান বুদ্ধি মেধা স্থিতি বিবেক সুৰ লৰ সংগীত শিল্পকলা এই সকলোৱে হৈছে মা সৰস্বতী। সেয়েহে জানোৱা হওক সৰস্বতীৰ পূজাৰ দিনা কেনে বস্ত্ৰ আৰু কেনেধৰণৰ ফুল ব্যৱহাৰ কৰিলে মা সৰস্বতী অত্যন্ত সন্তুষ্ট হয় আৰু ভক্তক দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। প্ৰথমতে সৰস্বতীৰ মূৰ্তিত এডাল হালধীয়া মালা পিন্ধাব। তাৰ পাছত সৰস্বতী মাক পূজা প্ৰাৰ্থনা কৰাৰ সময়ত হালধীয়া ফুল আৰু বগা ফুল নিবেদন কৰিব। এনে কৰিলে মা সৰস্বতী অত্যন্ত সন্তুষ্ট হয় আৰু দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। দ্বিতীয়তে সৰস্বতী পূজাৰ দিনা কলা বস্ত্ৰ কেতিয়াও পৰিধান নকৰিব। কলা বস্ত্ৰ পৰিধান কৰিলে অশুভমনা হয়। এই পবিত্ৰ দিনটিত হালধীয়া বস্ত্ৰ আৰু বগা বস্ত্ৰ পৰিধান কৰাটো অত্যন্ত শুভমনা হয়। কলাৰ বাহিৰে অন্য বস্ত্ৰও পৰিধান কৰিব পাৰিব, কিন্তু অকল কলা বস্ত্ৰ কেতিয়াও পৰিধান নকৰিব। কলা লগত অন্য ৰং মিলাই পিন্ধিব পাৰিব। আজিলৈ ইমানেই।